নমস্কার আওয়ার নর্থ ইষ্ট চাই থকার বাবে ধন্যবাদ স্টুডিওত মই স্বাস্তিকা দিবলৈ লৈছো অসমীয়া চলচ্চিত্র জগতৰ এটা সুখৰ খবৰ ৰাজ্যৰ প্ৰসিদ্ধ চলচ্চিত্র পৰিচালক চন্দ্ৰ মুদৈৰ দ্বাৰা পৰিচালিত ৰণুৱা হু লেডাৰ সারেন্ডার শীর্ষক অসমীয়া চলচ্চিত্রখনে দেশৰ 67তম ৰাষ্ট্ৰীয় চলচ্চিত্র বঁটাৰ বাবে নির্বাচিত হৈ ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে এই বছৰত ঘোষণা কৰা 2019 বৰ্ষৰ 67তম ৰাষ্ট্ৰীয় চলচ্চিত্র বঁটাত ৰণুৱাই লাভ কৰিছে ৰজত কমল বঁটা চলচ্চিত্রখনৰ হৈ নতুন দিল্লীস্থিত বিজ্ঞান ভৱনত উপৰাষ্ট্ৰপতি ভেংকায়া নাইডুৰ পৰা পৰিচালক চন্দ্ৰ মুদৈয়ে এই বঁটা গ্ৰহণ কৰে 1956 চনত নগাঁও জিলাৰ পুৰণি গুদামত জন্মগ্ৰহণ কৰা মুদৈৰ এই সফলতা তেওঁ গাঁওবাসীকো গৌৰৱান্বিত কৰিছে ৰণুৱাৰ বাদেও চন্দ্ৰ মুদৈয়ে উজনিৰ দুজনী গাভৰু সেনাই মূৰ্ধুলীয়া বাকৰ পুতেক ইত্যাদি বহুত সুন্দৰ চলচ্চিত্ৰ অসমীয়া ৰাইজক উপহাৰ দিছে প্ৰথম চলচ্চিত্ৰ আছিল 2005 চনৰ সুৰেন সুৰৰ পুতেক ৰণুৱা চলচ্চিত্ৰখনত গুৱাহাটীৰ বান সমস্যা তথা এজন ৰিক্সাৱালা যাদৱ আৰু তেওঁৰ পত্নী মাকনৰ জীৱন সংগ্ৰামৰ এখন জীয়া ছবি অংকন কৰাৰ চেষ্টা কৰা হৈছে চলচ্চিত্ৰখনত অভিনয় কৰিছে বিশিষ্ট কৌতুক অভিনেতা ৰাজীৱ কৰৰ লগতে প্ৰণামী বৰা ৰদালী বৰা নয়ন দাস আদি বহু প্ৰতিভাৱান অভিনেতা অভিনেত্ৰীয়ে নিউজ ডেস্ক ৰিপৰ্ট আৱাৰ নৰ্থ ইষ্ট